समग्र उत्तर पूर्वांचलर भितरते जोरहाट नगरे 1,00,000 जनसंख्यार नगर समूहर भितर आटाइतकै परिष्कार नगरर सन्मान लाभ करिसिल किन्तु प्रकृतते किमान परिष्कार जोरहाट एक खिताबर दाबीदार हब पराकै केने पदक्षेप ग्रहण करिसे जोरहाट पौरसभा तथा जिला प्रशासने কেইদিনমান পূৰ্বে যোৰহাট নগৰক উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে পৰিষ্কাৰ নগৰৰূপে ঘোষণা কৰিছিল কেন্দ্ৰীয় চৰকাৰে ভাৰত চৰকাৰৰ স্বচ্ছ সৰ্বেক্ষণ 2020ৰ বাবে যোৰহাট নগৰে উত্তৰ পূব ভাৰতৰ 50,000ৰ পৰা 1,00,000 জনসংখ্যাৰ নগৰৰ ভিতৰত শ্ৰেষ্ঠ স্বচ্ছ নগৰৰ সন্মান লাভ কৰিছিল কিন্তু প্ৰকৃততে স্বচ্ছতাৰ বাবে কি পদক্ষেপ গ্ৰহণ কৰা হৈছে যোৰহাটত বহুতৰ মনত প্ৰশ্নৰ সৃষ্টি হৈছিল যে যোৰহাট নগৰ সঁচাকৈ ইমান পৰিষ্কাৰ হয়নে আমি টাস্ক ফৰ্চ এটা গঠন কৰিছোঁ টাস্ক ফৰ্চটো চেক কৰি আছোঁ আমি কিছুমান জেগাত ফাইনো কৰিছোঁ কিছুমান ফাইনো হেৰি কৰিছোঁ কিছুমানক আমি নটিছো চাৰ্ভ কৰিছোঁ দোকানবোৰত আৰু এইটো অলপ ৰাইজক এটা অনুৰোধ কৰিছোঁ ৰাইজ অলপ সজাগ হ'ব লাগিব নহ'লে টাউনখন চাফা কৰাত ৰাইজৰ সহযোগিতা লাগিব ৰাইজৰ সহযোগ থাকিলে মই ভাবোঁ যোৰহাটে অহা বছৰো শীৰ্ষস্থানটো দখল কৰিব পাৰিব ইফালে ঘৰে ঘৰে আৱৰ্জনা সংগ্ৰহৰ দায়িত্ব একাংশ এন জি অ'ক প্ৰদান কৰা হৈছে যদিও ইয়াৰ দায়িত্বত থকা লোকসকল পেচাদাৰী নোহোৱাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যোৰহাট পৌৰসভাৰ চাফাই কৰ্মীসকলে তেওঁলোকৰ মতে ডাষ্টবিনমুক্ত নগৰৰূপে যোৰহাটক গঢ় দিবলৈ বিচৰা হৈছে যদিও এই এন জি অ'সমূহে সৃষ্টি কৰিছে বেমেজালিৰ গ্ৰহণ কৰোঁ সেই ইউজাৰ ফিজটো দিব লাগিব নহ'লে কিছুমান সমস্যা কি আছে এতিয়া যিবোৰ ছেল্ফ হেল্প গ্ৰুপে গাড়ীখন চলাই নিজৰ এৰিয়াত গাড়ীখন দি বস্তু কালেক্ট কৰে তাত তেলৰ খৰচ আছে তাত চুইপ তাত যিখিনি মানুহ ইউজ কৰে তেওঁক পইচা দিব লগা হয় গাড়ীখিনি গোটেই দিনটো যিটো গাড়ীখনৰ ভাড়াৰ কথা আছে আমি দেখিছোঁ কিছুমান মানে ঠাইত অলপ প্ৰব্লেম হৈছে আমি সেইটো এনালাইচিছ কৰি আছোঁ ইফালে এই বিষয় সন্দৰ্ভত পৌৰসভা কৰ্তৃপক্ষই গুৰুত্ব দিয়া বুলি দাবী তুলি এন জি অ'সমূহৰ কৰ্মীসকলক প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে বুলি সদৰি কৰিছে আমি দেখিছোঁ কিছুমান মানে ঠাইত অলপ প্ৰব্লেম হৈছে আমি সেইটো এনালাইচিছ কৰি আছোঁ কিছুমান ৱাৰ্ডত বা এৰিয়াত এখন গাড়ীৰে কভাৰ কৰিব পৰা নাই আমি চেষ্টা কৰিছোঁ দুখন বা তিনিখন গাড়ী ছেল্ফ হেল্প গ্ৰুপক দিবলৈ জোৰ কৰি আছোঁ আৰু যিখিনি তেওঁলোকে মানুহ লগাইছে চাফাই কৰ্মী তেওঁলোকে এংগেজ কৰিছে তেওঁলোকক আমি প্ৰটেক্টিভ গিয়েৰ তেওঁলোকে যিবোৰ পিন্ধিব লাগে মাস্ক হেণ্ড গ্লোভছ আমি প্ৰভাইড কৰিছোঁ আৰু তেওঁলোকক আমি ট্ৰেইনিং ব্যৱস্থাও দুটা দুই দফা ট্ৰেইনিং তেওঁলোকক আমি ইতিমধ্যে আমি দিছোঁ ইফালে নগৰখন পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত নাগৰিকসকলৰ দায়িত্বৰ কথাও সোঁৱৰাই পৌৰসভা কৰ্তৃপক্ষই সকলোকে যোৰহাট নগৰৰ সন্মান অক্ষুণ্ণ ৰাখিবলৈ আহ্বান জনাইছে কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট